এইখন একচুৱেলি মোৰ বৰতা আছিলে বৰতাৰ নামটো যোগেশ শৰ্মা বৰুৱা তেখেতে ধেমাজি আৰু লক্ষীমপুৰ যিটো প্ৰথম লাইন হয় এইটো গাড়ী চলাচল কৰা সেইটোত তেখেতে মানে প্ৰথম অপেনিং কৰিছিলে বুলি মই মোৰ দেউতাহঁতৰ মুখেদি শুনা কথা এইটো আৰু এইখন তেখেতৰ লাইচেঞ্চ হয় এইখন তেখেতৰ লাইচেঞ্চ এইখন মোক একচুৱেলি আমাৰ মায়ে আনি দিছিলে মায়ে আনি দিয়াৰ পিছত মানে এইখন এতিয়া বৰতা চিন বুলি আমি ৰাখি থৈছোঁ আমি নাজানো ইমান আপুৰুগীয়া সম্পত্তি বা কি হয় কিন্তু বৰতা চিন বুলি আমি ৰাখি থোৱা আছে একচুৱেলি তেখেতে মানে এতিয়া মই যিকণ জানো মই জনামতে তেওঁ ধেমাজি লখিমপুৰ লাইনটো খুলিছে বুলি জানো এইখন তেখেতৰ লাইচেঞ্চ হয় মই সেইটো জানো একেবাৰে লাষ্টত একেবাৰে শেষত মানে তেওঁ ৰাণা চেলেং বুলি কয় লখিমপুৰৰ তেখেতৰ গাড়ীখন চলাইছে মই সিমানকণ জানো লাইচেঞ্চখনৰ কথা মানে কি বাইদেউ এনেকৈ হেৰিত থৈছিলে যে এই দৰাৰত থৈছিলে তাৰপৰা এদিন ঘৰ চফা কৰোঁতে তেখেতে পেলাই দিলে মই আকৌ এইটো কি বস্তু বুলি আনি পেলাই থৈ দিলোঁ আৰু ধুই পখালি পেলাই নাজানো নহয় তাৰপৰা এখেতক সুধিলোঁ তেখেতে কৈছে আৰু এইটো বোলে সেই আমাৰ মাজুজনে বোলে লাইচেঞ্চ হয় গাড়ী ড্ৰাইভাৰ কৈছিলে যে দল হেৰি আছিলে বুলি কয় এইটো কি কয় ইকৰা টাইপৰ বস্তু আছিলে যে এনেকৈ ফালি ফালি গাড়ী চলায় তাৰপৰা দাদাই দাদাই কয় আমাৰ এখেতলোকে কোৱা শুনো আৰু কেতিয়াবা মাজে মাজে বোলে গাড়ী ৰখিবলৈ কাৰণে সেই গৰু ৰখাই দিয়ে মানে নাজানে যে গাড়ী প্ৰথম গাড়ী গৈছে দেখি ভয় খাই পলাই যায় মানুহবোৰে ঘৰলৈ গৰু চৰু এৰি দৌৰ মাৰে তাৰমানে মই যিমান দূৰ শুনিছোঁ এই ড্ৰাইভিং লাইচেঞ্চটোৰ কথা এই ড্ৰাইভিং লাইচেঞ্চটোৰ লগত কিছুমান ৰোমাঞ্চক কাহিনী জড়িত হৈ আছে যেনে ধৰক উত্তৰ লখিমপুৰৰ পৰা ধেমাজি যিটো পথছোৱা সেই পথছোৱা আগৰ এতিয়াৰ পথছোৱাৰ নিচিনা নাছিলে তেতিয়া গোগামুখৰ পৰা এটা পথ কৌপাটনি হৈ পেলাই ধেমাজি অতি ধেমাজিলৈ যাবলগীয়া হৈছিলে সেই পথছোৱা যেতিয়া এখন গাড়ী বৃহৎ আকাৰৰ গাড়ী যেতিয়া পাৰ হৈ যায় তেতিয়া পথাৰৰ হালোৱাসকলে মানে আচৰিত হৈ যায় তেওঁলোকে মানে কিছুমান হাল এৰি পেলাই পলোৱা তেনেকুৱা কাহিনী আছে আৰু তেখেতে যেতিয়া লখিমপুৰৰ পৰা ধেমাজি যেতিয়া সেই পথছোৱাত যাত্ৰা কৰে তেতিয়া এদিনৰ যাত্ৰা নাছিলে দুদিন তিনিদিন লাগি যায় গোটেই টালি টোপোলা বান্ধি পেলাই তেওঁ ওলাই যায় আৰু তেখেতে যিহেতু সেই সময়ছোৱাত এটা মেচিন মানে চালক হিচাপে আছিলে তেখেত মানে এজন গুৰুত্বপূৰ্ণ ব্যক্তি আছিলে সমাজৰ কাৰণ মানে তেখেতৰ মানে এজন সন্মানীয় ব্যক্তি বুলি ক'ব লাগিব আৰু তেখেতক যথেষ্ট সন্মান কৰিছিলে যেতিয়া তেওঁ উভতি আহে তেতিয়া তেওঁক দৈ টেকেলিৰ পৰা আৰম্ভ কৰি মাছ পুঠি তেখেতক মানে উপহাৰ হিচাপে বহুতে মৰমৰ উপহাৰ হিচাপে দি পঠাইছিলে আৰু লগতে তেখেতৰ সেই ড্ৰাইভিং লাইচেঞ্চটো মানে তেতিয়া ড্ৰাইভিং লাইচেঞ্চ পাব হ'লে এটা ৰুল আছিলে যে নাই তেখেতে জোতা পিন্ধিব লাগিব নাই তেখেতে খালী ভৰিয়ে গাড়ীখন চলাব লাগিব সেই জোতা আৰু খালী ভৰিয়ে চলাব লাগিব নহ'লে মানে কি হয় যে চেণ্ডেল পিন্ধিলে কি হয় শ্লিপ হোৱাৰ সম্ভাৱনা থাকে সেই শ্লিপ এইটো ৰুল আজিৰ যুগতো প্ৰযোজ্য সেইকাৰণে মই জনাত তেখেতে মৃত্যু পৰ্যন্ত কোনো ধৰণৰ চেণ্ডেল নাইবা জোতা পিন্ধা নাছিলে খালী ভৰিয়ে থাকিলে তৃতীয় দিনৰ সেই গাড়ীখনৰ আকাৰ আচলতে আজি মানে ট্ৰাকখনৰ নিচিনা আছিলে সন্মুখ ভাগটো এনেকৈ ওলোৱা আৰু পিছফালে পেছেঞ্জাৰসকল বহে আৰু কি হৈছিলে সেই ষ্টাৰ্ট কৰিবলৈ চাবিটো পকোৱাৰ লগতে মানে হেণ্ডেল মাৰিবলগীয়া হৈছিলে তাৰ কাৰণে এজন নিৰ্দিষ্ট ব্যক্তি ৰাখিবলগীয়া আছিলে তেওঁলোকে সেই তেখেতক হেণ্ডেলমেন তেখেতৰ নাম আছিলে আৰু মানে দিন বাগৰি মুখ বাগৰি সেই হেণ্ডেলমেনৰ পৰাই হেণ্ডিমেন হয় বুলি হ'ল বুলি আজিৰ যুগত মানে ক'ব পাৰি আৰু